মাত্র 100 টাকাতেই সপোন পূরণ করা ঈশ্বর প্রদত্ত উপহার লাভ করা 11 গৰাকী ভাগ্যবান ব্যক্তি পাঠালার বামাখাতার তরুণ সংঘ নির্মাণার্থী ইউনাইটেড ক্লাবে জি লটারি খেলা আয়োজন কৰিছিল এই গৰাকী বাইদেউলৈ মন কৰক প্ৰথমতে অনলাইন যোগে টিকট ক্ৰয় কৰিছিল কিন্তু 25 মাৰ্চত খেল আছিল আৰু 26 তাৰিখে টিকটটো ঘৰলৈ গৈ পাইছিল আৰু ইতিমধ্যে প্ৰথম পুৰস্কাৰ উপহাৰ হিচাপে লাভ কৰিছিল বিলাকী বাহন এক্সইউভি কেনেদৰে টিকট লাভ কৰিছিল বাইদেউ আজি সৌভাগ্যৰ ক্ষণ কেনেদৰে মানুহজনে মোৰ প্ৰথমতে অনলাইনতে লৈছিলে তাৰ পিছত টিকেটটো আমাৰ ঘৰলৈ অহাই নাছিলে তো ৰিজাল্ট আগে পাইছে পঁচিশ তাৰিখে টিকট খেল আছিলে আৰু টিকট কিমান তাৰিখ পাইছিলে টিকট আমি 26 তাৰিখে পাইছোঁ ডাকঘৰ যোগেদি টিকট আমি 26 তাৰিখে পাইছোঁ তাৰপিছত তেওঁ ফোন কৰি কৈছে যে আমাৰ টিকট ফুটিলে কি গাড়ী পাইছে XUV 700 কেনেকুৱা লাগিছে এতিয়া ভাল লাগিছে বহুত ভাল লাগিছে ভগৱানৰ আশীৰ্বাদত পাইছোঁ আৰু যাতে কোৱাই যাওঁ এয়াই হৈছে ভগৱানৰ আশীৰ্বাদ 25 মাৰ্চত খেল আছিলে অনলাইন যোগে টিকট ক্ৰয় কৰিছিল 26 তাৰিখে টিকট লাভ কৰিছিলে বাই পোষ্ট আৰু লাভ কৰিছে এখন XUV 700 গাড়ী একেই দৃশ্য এগৰাকী ব্যক্তি ডিম্পু বৰুৱাৰ ইউটিউবত ভিডিঅ' চাই টিকট ক্ৰয় কৰিছিল অনলাইন যোগে আৰু পিছদিনাখন গম পাইছিল গাড়ী পাইছিল কি হৈছিলে জনাব আচলতে ডিম্পু বৰুৱাৰ ব্লগবিলাক মই চাই থাকোঁ আজি বৰ মন আছিলে তাক আজি লগ পাম কিন্তু লগ নাপালোঁ যিয়ে নহওক ডিম্পু বৰুৱাৰ ব্লগ চাই টিকেট কাটিছিলোঁ আকৌ ডিম্পু বৰুৱাৰ ব্লগতে গম পাইছিলোঁ খেলা হ'ল ৰিজাল্টো হ'ল তেতিয়াহে টিকেটৰ পেকেট খুলি পেলাই চাইছিলোঁ মোৰ নামত গাড়ী উঠিছে কি গাড়ী পাইছে L2 800 100 টকাত এখন থাৰ লাভ কৰিছে এইগৰাকী ব্যক্তিয়ে ক'ৰ পৰা আহিছে আৰু কি গাড়ী পাইছে মোৰ নাম শ্ৰী নিখিল দাস মোৰ ধেমাজি ডিষ্ট্ৰিক্ট আৰু চিলাপথাৰ ঘৰ চিলাপথাৰ ভৈৰৱপুৰত কি কাম কৰে আপুনি মই গ্ৰিলৰ ফেব্ৰিকেশ্যন নিজৰ দোকান নিজে কাম কৰোঁ 100 টকাতে এখন থাৰ লাভ কৰিছে কেনেকুৱা লাগিছে ভাল লাগিছে আৰু মই ভাবোঁ এই এনেকুৱা খেল আমাৰ গোটেই অসমত এনেকুৱা হওক আৰু মোৰলৈকে আৰু এনেকুৱা প্ৰাইজ পাবলৈ সক্ষম হওক সেইটোৱে মই এইটো তৰুণ সংঘক মোৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জনাইছোঁ আপোনালোকৰ সৈতে কথা পাতিম প্ৰথমতে ক'ব ওলাইছোঁ পাঠালাৰ কেন্দুগুৰি ইউনাইটেড ক্লাব তৰুণ সংঘ আৰু কেন্দুগুৰি বজাৰ সমিতি 5 বছৰ ধৰি উপহাৰ কুপনৰ খেল গৃহ নিৰ্মাণ আৰু বিভিন্ন ক্ষেত্ৰত সাহাৰ্য প্ৰদান কৰাৰ বাবে এই খেল পাতি আহিছে আৰু আজি বঁটা বিতৰণী অনুষ্ঠান বহু বঁটা বিতৰণী অনুষ্ঠান দেখিছোঁ আজি কিছু ব্যতিক্ৰম অসম সৌৰভ বঁটাপ্ৰাপ্ত কৃষ্ণৰ সভাপতিত্বতে সভা অনুষ্ঠিত হৈছে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম ইউনাইটেড ক্লাবৰ জৰিয়তে বিশাল আয়োজন সভাপতিৰ দায়িত্ব আজিৰ এই পৰিৱেশ সন্দৰ্ভত কি ক'ব আৰু ইউনাইটেড ক্লাব সন্দৰ্ভত কি ক'ব তো আচলতে আজি 5 বছৰীয়া এইখন খেল এইটোৰ আমি ভাবিছিলোঁ আগত আমাৰ ইয়াৰ আগতে হাউলীয়ে খুব সাংঘাতিক ধৰণে ভাল উপহাৰ কুপন কৰিছিলে কিন্তু আমাৰ এই তৰুণ সংঘই যে যোৱা 5 বছৰৰ পৰা এইখন কৰিলে খুব এটা সাংঘাতিক হ'ল কাৰণ এইটো এই ধেমাজিৰ পৰা আহিছে লখিমপুৰৰ পৰা আহিছে গগামুখৰ পৰা আহিছে মৰিগড়ৰ পৰা আহিছে আমাৰ গুৱাহাটীৰ পৰা আহিছে এইবিলাক মানে 3 লাখ টিকটৰ ভিতৰত এই 11 গৰাকী ভাগ্যৱান এওঁলোককে ধন্যবাদ জনাইছোঁ আৰু খেলখন খুব ভাল হৈছে ইউনাইটেড ক্লাবৰ বিষয়াগৰাকী আছে অকল উপহাৰ কুপন খেল পতা এওঁলোকৰ উদ্দেশ্য নহয় মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিত ইয়াৰ ধন বিতৰণ কৰিছে ৰোগীয়া মানুহক সাহাৰ্য প্ৰদান কৰিছে বিভিন্ন কাম কৰিছে কেনেদৰে ইউনাইটেড ক্লাবে কাম কৰি আহিছে চমুকৈ আমাৰ মুখ্যতঃ হৈছে বামাহাটা 1 নং তৰুণ সংঘৰ এইখন উপহাৰ কুপন আজি এইবাৰ 5ম বৰ্ষক এই উপহাৰ কুপন খেলখন সুন্দৰভাৱে চলি গৈছে আৰু আজি আমাৰ 11 গৰাকী মানে পুৰস্কাৰ বিজেতাক একেলগে পুৰস্কাৰ প্ৰদান কৰা হ'ব আৰু আমি আজি ইমান বছৰ ধৰি এই উপহাৰ কুপন খেলখন অনুষ্ঠিত কৰি আছোঁ ৰাইজৰ আমি বিপুল সঁহাৰি পাইছোঁ আৰু অনাগত দিনতো যাতে ৰাইজে আমাক এনেকৈ সহায় সহযোগিতা কৰে তাৰে কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ আপুনি কি গাড়ী পাইছে আৰু ক'ৰ পৰা আহিছে মই গুৱাহাটীৰ পৰা আহিছোঁ আৰু এখন ৱেগনাৰ এলেক্সাই গাড়ী পাইছোঁ একচুৱেলি টিকেটটো মোৰ ছোৱালীৰ নামত আছিল তাই যিহেতু নাথাকে সেইকাৰণে মই তাইৰ হৈ মানে পুৰস্কাৰটো ল'বলৈ আহিছোঁ মই জনাত ভগৱানে দিয়া আপোনাৰ সকলো আছে তৎসত্ত্বভাৱে ভগৱানৰ প্ৰাপ্তি উপহাৰ কুপনৰ খেলত পুৰস্কাৰ পাইছে অনুভৱ নিশ্চয় এটা পুৰস্কাৰ পালেতো ভাল লাগিবই সেইটো যোনেই পাওক ঘৰলৈ আহিছে নিশ্চয় ভগৱানৰ আশীৰ্বাদ আহিছে এইগৰাকী ব্যক্তিয়ে এখন স্কোডা গাড়ী লাভ কৰিছে কেনেকুৱা লাগিছে বহুত ভাল লাগিছে ভাল লাগিছে কি কৰিব গাড়ীখন গাড়ীখন বিকিম এতিয়া কি কৰিব সেই টকাৰে এই টকাৰে কিবা এটা কাম কৰিব লাগিব ভাল কাম নিশ্চয়কৈ লটাৰীত গাড়ী লাভ কৰিছে ঠিকেই গাড়ীখন তেখেতে বিক্ৰী কৰিব আৰু সেই বিক্ৰীৰ জৰিয়তে পোৱা ধনেৰে নিজৰ সপোন পূৰণ কৰিব মৰিগাঁৱৰ পৰা এজন লোক আহিছে কি গাড়ী পাইছে মই শ্লাৱত অল্ট' 800 কেনেকুৱা লাগিছে বহুত ভাল লাগিছে ফাৰ্ষ্ট টাইম লটাৰীত পাইছোঁ সোণাপুৰৰ পৰা এজন ব্যক্তি আহিছে কি গাড়ী পাইছে L2 800 ভাল লাগিছে ভাল লাগিছে
আনাগৰা কি ব্যক্তি পাইছো নিকাসিৰ পৰা আহিছে কি গাড়ী লাভ কৰিছে নমস্কার মই দহম পুৰস্কাৰ ওয়েগনৰ এলেক্সাইখন লাভ কৰিছো আৰু বহুত ভাল লাগিছে ইয়াতে সম্পূৰ্ণ নিকাভাৱে আপোনাৰ খেলখন আয়োজন কৰিছিল কমিটিয়ে সেইকাৰণে ভাল লাগিছে নিশ্চয়কৈ এই প্ৰতিবেদন কৰাৰ এইভাৱে প্ৰয়াস কৰিছোঁ অকল ভাগ্যৱানসকলক চিনাকি কৰি দিয়া উদ্দেশ্য নহয় পাঠালাৰ অন্যতম এক অগ্ৰণী অনুষ্ঠান ইউনাইটেড ক্লাব যি সামাজিক অনুষ্ঠান অকল লটাৰী খেলৰ জৰিয়তে বিভিন্ন সমাজ সচেতনমূলক কাম আগবঢ়াই আহিছে তেওঁলোকক উৎসাহ দিয়াৰ লগতে কেনেদৰে মানুহৰ ভাগ্য পৰিৱৰ্তন হয় সেয়া দেখুৱাৰ উদ্দেশ্যৰে আমি এই প্ৰতিবেদন কৰিছোঁ এন কে টিভিৰ দৰ্শকৰ বাবে কেমেৰা পাৰ্চন মিলানৰ সৈতে মই ৰাণা ডেকা এন কে টিভি